বৰ্ণিতৰ পানী ঘোলা হোৱা খবৰে কঁপাই গ'ল সমগ্ৰ দেশ। দেশৰ ৰাজনৈতিক মহলতো এই খবৰে সৃষ্টি কৰিছিল আলোড়নৰ। কিন্তু কি কাৰণে ঘোলা হৈছিল মহাবাহু ব্ৰহ্মপুত্ৰৰ পানী? এয়া ৰঙা চীনৰ ষড়যন্ত্ৰ নে অইন কিবা? কিছুদিন পূৰ্বে হঠাৎ অস্বাভাৱিক ৰূপত ঘোলা হৈ পৰিছিল ব্ৰহ্মপুত্ৰৰ পানী। কিন্তু কি কাৰণে মহাব্ৰহ্মপুত্ৰৰ পানী হঠাৎ অস্বাভাৱিক ৰূপত ঘোলা আৰু বিষাক্ত হৈ পৰিছিল, এই মুহূৰ্তলৈকে উৎস বিচাৰি উলিয়াত ব্যৰ্থ হৈছে অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডো। প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ বিজ্ঞানাগাৰত মহাবাহু ব্ৰহ্মপুত্ৰৰ পানীৰ নমুনাত ভয়ংকৰ বিসংগতি। ক্ৰমাৎ বিষাক্ত হৈছে বৰ্ডুইটৰ পানী। পৰীক্ষাগাৰত দুইটাৰ পানীত ওলাইছে বিষাক্ত উপাদান। বৰ্ডুইটৰ পানীত টাৰ্বিডিটিৰ পৰিমাণ ভয়ংকৰ ৰূপত বৃদ্ধি পোৱাৰ উপৰিও পানীত বৃদ্ধি পাইছে টোটেল ছাছপেণ্ডেড ছলিডৰ পৰিমাণো। উল্লেখ্য যে পানীৰ টাৰ্বিডিটিৰ পৰিমাণ নৰ্মেল ৰেঞ্জ 5-10 NTU। কিন্তু পৰীক্ষা কৰাৰ অন্তত পাণ্ডুত এই পৰিমাণ পোৱা গৈছে 172 NTU, নিমাতীঘাটত 148 NTU, তেজপুৰ গণেশঘাটত 173 NTU আৰু যোগীঘোপাত 94 NTU। একেদৰে টোটেল ছাছপেণ্ডেড ছলিডৰ নৰ্মেল ৰেঞ্জ হ'ব লাগে 50তকৈ তলত। কিন্তু ইয়াৰ বিপৰীতে ফলাফলৰ অন্তত দেখা গ'ল তেজপুৰত এই পৰিমাণ 310, পাণ্ডুঘাটত 220, যোগীঘোপাত 192, যাৰ ফলত জলচৰ পানীৰ বাবে বৰ্তমান অহৰি সংকেত বহন কৰিছে মহাবাহুৰ এই বিষাক্ত পানীয়ে। কিন্তু এই ঘটনাই এটা মাহ অতিক্ৰম কৰাৰ পাছতো এই মুহূৰ্তলৈ নিশ্চিত তথ্য লাভ কৰা নাই কিয় হঠাৎ অস্বাভাৱিকৰূপে সলনি হৈছিল লুইটৰ পানী। ভিডিঅ' জাৰ্নেলিষ্ট শ্যামনৰ সহযোগত ভাস্কৰ জ্যোতি শৰ্মা, প্ৰাগ নিউজ।